নমস্কার বন্ধু বান্ধৱীসকল, আমি আজি কাজিৰঙা চাবলৈ যাম। এয়া ওলাইছোঁ, এতিয়া সময় 5টা বাজিছে। কি কবা বন্ধু, ভাল লাগছে নে কাজিৰঙা চাব যাব পাই? পাপ্পা প্ৰথমবাৰ শিৱমেও যাব, এইপিনে শিৱম ককাকো আহিছে, সিহঁতে শিৱমে প্ৰথমবাৰ যাব আজি ফুৰিবলৈ, পিকনিক খাবলৈও দেখাইছে। তুমিও কাজিৰঙা চাব যাব, কেনেকুৱা লাগিছে মনটো? ভাল লাগিছে নেকি? আমি পিছত লগ পাই আছো। এইপিনে চা। অ, গাড়ী আহিছানে? অ, ঠিক আছে, আমি তাকে ৰুৱা ছোৱালী যাওঁ ন ওলাই। আমি বাছত উঠিবলৈ গৈ আছোঁ। এইখন আন্ধাৰ হৈয়ে আছে, টৰ্চ লগাই লগাই আমি গৈ আছোঁ। বাছত উঠিলোঁ, সকলোৱে বহি আছে। আমি মই ভইচ ৰেকৰ্ডিং দিব লগা হ'ল যিহেতু গান বাজি আছে, সেইবাবে এইয়া আমাৰ ধুনু টোপনি, তাইক কোচত লৈ আছোঁ। টোপনি যোৱা নাই, এনেই গাটো বেয়া লাগিছে যে অকণমান, সেইকাৰণে চিটতো নবহে, মোৰ কোচতহে বহে। গৈ আছোঁ এতিয়া আমি কাজিৰঙা যোৱা, নগাঁও পাৰ হ'লোঁ। আমি কেম কলিয়া বৰত আছে, অকণমান আপোনালোকক দেখুৱাই দিলোঁ। ভাল লাগে ইয়াত, ইমান ধুনীয়া চাফা, এতিয়া ৰাস্তাবিলাকো বহল হৈছে। মই আগতে বহুৱা দুবাৰ আহিছোঁ কলিয়া বৰলৈকে, আৰু আগলৈকে যোৱা নাই আৰ্মি কেম্পৰ। এতিয়া আমাৰ ৰাতিপুৱাৰ আহাৰ খোৱাৰ সময়। আমি ভাবিছিলোঁ ক'ৰবাত ৰৈ ফেলে খাম, কিন্তু সময় আমাক নক'লে। চাৰে বজাত আমি জীপ চাফাৰী পাব লাগিব, সেইবাবে গাড়ীৰ ভিতৰত আমি ফূৰ্তি ফাৰ্তাকে ৰাতিপুৱাৰ আহাৰখিনি খাবলৈ লৈছোঁ। আমাক ভগাই দিছে এখেত, আমাৰ প্ৰেচিডেণ্ট, তেখেতেই আমাক নিছে। ৰাতিপুৱাৰ আহাৰত আছিল আমাৰ কেক, কণী, মিঠাই, তাৰপিছত কমলা কল, এয়াই আছিল আমি ৰাতিপুৱাৰ আহাৰ। আৰু এতিয়া আমি চবে খোৱাত ব্যস্ত, গৈ পাব লাগে সোনকালে। এয়া আমি এতিয়া কাজিৰঙা সোমাইছোঁ, ইমান ভাল লাগে নহয়। মই প্ৰথমবাৰ আহিছোঁ মানে গাড়ীত, প্ৰথমবাৰ আহিছোঁ, ট্ৰেইনত গৈছোঁ বাৰু, প্ৰথমবাৰ বাছেৰে এনেকৈ আহিছোঁ। ভাল লাগিছে কাজিৰঙাৰ পৰিৱেশ। এইপিনে চাহপাতৰ গছ, তাৰ ওপৰত গছ, ইমান ধুনীয়া লাগে নহয়। বাপৰে, এয়াই অসম, এয়াই আপাৰ আছাম, বহুত ভাল লাগিছে। বাৰিষা দিনত চাগে আৰু কিমান বেছি ভাল লাগিব, এতিয়া খৰালিয়ে ইমান ভাল লাগে। ৰাস্তাৰ কাষেৰে কাষে ফটো উঠবা নহ'ল, ৰখিলে টাইম নাই, ভিডিঅ' কৰি আছো। মই এইপিনে নাপালোঁ যে, খালি কৰা ভিডিঅ' এইপিনে কৰিবা। কাজিৰঙা পাই গ'লে ধুনু, তুমি দেখাই নাপালা, হৰিণা ওলাইছে, এয়াই কাজিৰঙা। জীপ চাফাৰী কৰিম বাৰু,
আমি কাজিরঙা পিকনিক প্লেস পাই গলো তে আমি গাড়ি পৰা নামিলু এই পিনে সকলে নামিছে এতি আমি জিপ সাফারি করিম এই জিপত পহি লৈছো আপোনালোকে ভিডিও বিলাক কন্টিনিউ চাই থাকিব নেক্সট ভিডিও আপোনালোকে জিপ সাফারি কাজিরঙা ভিতৰ ভাগ দেখা পাব এইটো ব্লক দেখিনি ভালো নেক্সট ব্লক তো আপোনালোকে কন্টিনিউ চাব এতিয়া গম পাব আমি সকলে জিপত এনেকৈ বহি লৈছো আজ যদি ভিডিওটো চাই ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব আৰু সাবস্ক্রাইব কৰিব নেক্সট ব্লগত আপোনালোকে জিপ সাফাৰি দেখা পাব ধন্যবাদ ভিডিওটো হেকলৈকে চোৱাৰ বাবে